Sengar Kasumar Pub Mosorat, Brahmaputro, Hutinur Korakohonia Protutor Sesta Sorkar Kimba, Jono Putin Kinohoi, Rizor Gatri Tonere, Gorakohonia Protutor Bebosta Borpeta Zillar Senga Homostir Ontorgoto Kasumara Kasimpur Pub Monsorar Potali Paraloi, Hudirko Dinor Pray Brahmaputro Nodir Gorakhone Kadruk Taron Kurise Bigoto Duta Posore, Etimote Hoho Porial, Hajar Hazar Bika Krikibumir Oporio, Kasumar Pra Guahati Hongzuki Gorkaptani Pot, Nodir Bukut Jagose, Jarpori Prekitot, Bipinno Dol Hongotone Protibat Kori, Sorkar, Jonor Potinithik, Kohonia Potiuthor Dabi, Zonai Ahise Jodio, Raja Goria Hankhot Bidhayokor Ajikupoti Hudristi Noprat, Andolon Bifol Hose. Bikisto Homaskormi Hobibur Rahmane Nijor Jonmostan Raikharbabe, Tritio Barbabe Nijor, Gathir Don Bure, Gorahonia Root Grasesta of Bihadorakise Todupoloke on Soltur Rise, Homuhia Munazatare, Bahuti, Gorahonia Protutor Bavosta, Grohon Grababe, Sesta Solar Udese, Kamtur Hubho Uduton Kore. উদ্বোধনী অনুষ্ঠানত সমাজকর্মী হবিবুর রহমান কাসুমারা থানার ভারপ্রাপ্ত আৰক্ষী বিষয়া দিলীপ কুমার সোণোৱাল শিক্ষক হানিফ উদ্দিনৰ লগতে অঞ্চলটোৰ প্ৰায় 5 শতাধিক ৰাইজ উপস্থিত থাকি চৰকাৰ তথা বিধায়ক সংখতে কৰিব নোৱাৰা কাম ৰাইজৰ সহযোগত কৰি সমাজকর্মী হবিবুর রহমানৰ এনে পদক্ষেপৰ ৰাইজে ভূয়সী প্ৰশংসা কৰাৰ লগতে হলাক লয় Rizor Hohai Hohozugita Pale Onagoto Dinot and Edore Rizor Hoke Kam Korasesta, Obiahoto Rakibu Bioctokore. Haposto Kurulami, Amari Zitunudi, Amaloka Saisi, Etunuti. এই নদীৰ কবলত আমাৰ বহুত ঘৰবাৰী জাগৈছে মাটিবাৰী গৈছে ইয়াত আমাৰ কেটামান অনুষ্ঠান প্ৰতিষ্ঠান আছে হাই স্কুল আছে এমই স্কুল আছে এলপি স্কুল আছে বজাৰ আছে পঞ্চায়ত অফিস আছে কমিউনিটি হল আছে বহুত কেটা অনুষ্ঠান প্ৰতিষ্ঠান ইয়াত আছে আমি একদম নদীৰ কিনাৰত পৰি গৈছো যাৰ কাৰণে আমি ভিডিও ছাড়াৰ বা এমএলআৰ মহাদয়ৰ জৰিয়তে বহুত অনুনয় বিনয় কৰাৰ পিছত আমাৰ পঞ্চায়তৰ মোটামুটি 22 লাখ বা 23 লাখ টকা ইন্টারেস্ট ফান্ড আছে তার মাজৰ পৰা 10 লাখ টকা মুকলাই দিছি এই নদীটো প্রোটেকশন দিয়াৰ কাৰণে গতিকে এই নদীখিনি যত মানে ধুব লাগে এই নদীটো ইনকোয়ারি আপোনাৰ ওয়াটার রিসার্চৰ মানুহ আহিছিল ইঞ্জিনিয়াৰ আহিছিল ৰেডিও আহিছিল আহি ইনকোয়ারিশন গাড়ী কৰি যায় আমাৰ ইয়ালৈ দিয়াৰ এটা বান্ধ দিয়াৰ এটা ব্যৱস্থা লৈছিল এখেতে ধৰ্মপুৰ মানে হ্যাঁ ধৰ্মপুৰ এখেতে যোৱাৰ পিছত প্ৰেসিডেণ্টে মইমতালি কৰি হালামা কনস্ট্রাকশন কমিটিৰ প্ৰেসিডেণ্ট বনাই এই দুইজনৰ মইমতালিৰ কাৰণে তান যিখিনি ঠাইত বান দিছে তিনি চাৰিটামান কেইটামান বান দিছে তান তাতে প্ৰয়োজনেই নাই আৰু যত প্ৰয়োজন সেইখিনি জায়গাত বান দেই না আমাৰ ধৰ্মপুৰ প্ৰবাৰ ধৰ্মপুৰখিনি বানাই দিয়া নাই দিছে যিখিনি ঠাই নাম সেইখিনি ঠাই হল আপোনাৰ সুগাৰ জাত কিন্তু বান দিব লাগিছে আমাৰ ধৰ্মপুৰ কিন্তু ধৰ্মত এটা বানো দিয়া নাই কিন্তু বান দিছে যায় আপোনাৰ সুগাৰ জাত গতিকে আমি আপোনালোক কামটো সঠিকভাৱে কৰিছেন হ্যাঁ কামটো সঠিকভাৱে কৰিছেন কামটো সঠিকভাৱে কৰা নাই মোটামুটি 25% মান কাম কৰিছে 100 এর ভিতৰত আর বাকিখিনি কাম কৰাই নাই ইতিমধ্যে হোনা পৰলো আপোনাৰ 60% পইচা বলে উঠাই লৈছে একেতে প্ৰেসিডেণ্টৰ সালামে হ্যাঁ 60% পইচা লৈছে গতে কাম এই আপোনাৰ 25% মান কৰিছে আর বাকিখিনি কাম কৰাই নাই সালাম কোন সালাম হল আপনার কনস্ট্রাকশন কমিটির প্রেসিডেন্ট বসিরে নিজে মইমতালি কৰি এই কনস্ট্রাকশন কমিটির প্রেসিডেন্ট বনাইছে সালামক তাৰমানে এই টকাখিনি আত্মহাত কৰাৰ কাৰণে এই বসিৰে সালামক প্রেসিডেন্ট বনাই এই এই কামটো আমাক মানে যিখিনি কাম কৰিব লাগা আছে সেই কামখিনি নকৰিলে কি বিচাৰে গতিকে আমি এতিয়া ন্যায় বিচাৰো আমি সরকারক ওচৰত দাবী জনাইছো গতিকে আমাৰ এইখিনি এই ধনপুৰ প্ৰপাৰ ধনপুৰ দুখিয়া ৰাইজ কিছুমানৰ মানে গোটেইখিনি সম্পত্তি হা সম্পত্তি নদীৰ কবলত গৈছে আৰু যিখিনি আছে এইখিনি যাতে চৰকাৰে অতি সোনকালে উচিত তদন্ত কৰি এই কামৰ ওপৰত তদন্ত কৰি আমাক বানৰ প্রোটেকশন দেওয়ার কারণে হ্যাঁ সরকারে যাতে পদক্ষেপটো লয় এটি আমি সরকারের ওচৰত দাবী জানাইছো। ধৰ্মপুৰ পঞ্চায়তৰ ৬ নম্বৰ ওয়ার্ডৰ পৰা কৈছো। হ্যাঁ আমি এইটো নদী বান্ধৰ কাম লৈ MLA ছাৰৰ জৰিয়তে হ্যাঁ আমি ইন্টারেস্টৰ ফান্ডৰ পৰা 10 লাখ টকা এইটো নদী বান্ধৰ কামৰ কাৰণে দিয়া হৈছিল, কিন্তু প্ৰেসিডেণ্টে সালামক এই কনস্ট্রাকশন কমিটিৰ প্ৰেসিডেণ্ট বনাই গোটেই পয়সাখিনি 25% নয়বা 20% কামখিনি হৈছে। হ্যাঁ গোটেই পয়সাখিনি আত্মহত কৰি খাইছে। গতিকে আমি ৰাইজে ইয়াতে প্রতিবাদ কৰিছো। হ্যাঁ সরকারের ফালৰ পৰা ইয়াৰ উচিত তদন্ত কৰিব লাগে। কিমান দিন আগত হৈছে কামটো আপনার 6-7 মাহ মান হৈছে। কামটো মানে সঠিকভাৱে হোৱা নাই নেকি? সঠিকভাৱে হোৱা নাই, বহুত নিম্ন শ্রেণীৰ কাম হৈছে। গতিকে এই কামটো পুনৰাই ভালকৈ কৰাৰ কাৰণে আমি আহ্বান জনাইছো। পঞ্চায়তখনৰ নাম কি? পঞ্চায়তখনৰ নাম ধৰ্মপুৰ ভাতনাৱতী 70 নং ধৰ্মপুৰ ভাতনাৱতী গাঁও পঞ্চায়ত বাগবৰ সমষ্টি 6 নম্বৰ অৰ্ডাৰ। সম্মানীয় ব্যক্তিসকল, মুৰব্বীসকল, আপোনালোকলৈ সকলোলৈ মোৰ আন্তৰিক অভিনন্দন শ্ৰদ্ধা আগবঢ়াইছোঁ। ইয়াত নদী বান্ধ হোৱাৰ কাৰণে অশেষ মোৰ ধন্যবাদ। বিশেষকৈ এটা বাৰিষা ছিজনত এই গৰাখহনীয়াৰ ফলত মানুহৰ ৰাইজৰ বহুত হাহাকাৰ সৃষ্টি হয়। কিছুমানৰ ঘৰ দুৱাৰ বাৰী এইবোৰ চব ভাঙি যায়। গতিকে অন্ততঃ ইয়াত নদী বান্ধ দিলে গাঁৱৰ এই ওচৰ চুবুৰীয়া ৰাইজবিলাকৰ অলপ বিপদৰ পৰা তেখেতসকলে ৰক্ষা পাব। গতিকে সকলোৱে মিলি জুলি এই নদী বান্ধটো সম্পূৰ্ণ কৰক। ইমানকৈ কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ। নগরপাড়ার প্রায় সাজ্জাদ কবিরের রিপোর্ট মাই নিউজ এনি।